মাইসবা আজি মই দ্বিতীয় শ্রেণী ভাষার অঙ্কুৰণ পাঠৰ পাঁচ পাঠ বুদ্ধিয়ক বীৰবলৰ পাঠটো পঢ়ি আছো। তোমালোকে চাই যাবা, ছাত্ৰ ছাত্ৰীসকল ভালদৰে চাই যাবা, মই কৈ যাম, তোমালোকে ভালদৰে চাই যাবা। মই আৰম্ভ কৰিছোঁ ক'বলৈ। আকবৰ দিল্লীৰ বাদশাহ আছিল। তেওঁ ৰাজসভাত বীৰবল নামেৰে এজন সভাসদ আছিল। বীৰবল অতি বুদ্ধিয়ক বাবে আকবৰে বৰ স্নেহ কৰিছিল। আকবৰে মাজে সময়ে সভাসদসকলৰ বুদ্ধিৰ পৰীক্ষা লৈছিল। পিছে বীৰবলক বুদ্ধিৰ পৰীক্ষাত কোনেও পৰাস্ত কৰিব পৰা নাছিল। এদিন আকবৰে মজিয়াত এডাল ৰেখা টানি উপস্থিত সভাসদসকলক ক'লে, এই ৰেখাডাল যিজনে স্পৰ্শ নকৰাকৈ চুটি কৰিব পাৰিব তেওঁকেই মই পুৰস্কাৰ দিম। আকবৰৰ কথা শুনি সকলোৱে ভাবিবলৈ ধৰিলে। এজন সভাসদে ক'লে, মহাশয়, ৰেখাডাল অকণমান মচি দিলেই চুটি হ'ব দেখোন। আকবৰে ক'লে, তেনেকৈ চুটি কৰিলে নহ'ব, ৰেখাডাল স্পৰ্শ নকৰাকৈয়ে চুটি কৰিব লাগিব। ইমান পৰে বীৰবল মনে মনে বহি আছিল। এইবাৰ তেওঁ বহাৰ পৰা উঠি ৰজাক সেৱা জনালে। তাৰ পাছত মজিয়াত ৰজাই আঁকি থোৱা ৰেখাডালৰ তলতে আন এডাল ৰেখা টানিলে। এই ৰেখাডাল আগৰ ৰেখাতকৈ দীঘল। তাৰপিছত তেওঁ আকবৰক ক'লে, জাপানা, আপোনাৰ ৰেখাডাল চুটি হ'লনে? আকবৰে বীৰবলৰ উপস্থিত বুদ্ধিৰ প্ৰশংসা কৰিলে আৰু পুৰস্কাৰ দিলে। মানে আকবৰ দিল্লীৰ বাদশাহ আছিল আৰু তেওঁৰ সভাসদ কোন আছিল? বীৰবল নামেৰে এজন সভাসদ আছিল। বীৰবল অতি বুদ্ধিয়ক বাবে আকবৰে বৰ স্নেহ কৰিছিল। স্নেহ মানে মৰম কৰিছিল। মাজে সময়ে কি কৰিছিল? সভাসদসকলক বুদ্ধি পৰীক্ষা লৈছিল। পিছে বীৰবলক পৰীক্ষাত কোনেও পৰাস্ত কৰিব পৰা নাছিল। পৰাস্ত মানে হৰা, বিজয় হোৱা, হৰাব পৰা নাছিল। আৰু এদিন আকবৰে মজিয়াত এডাল ৰেখা টানি দিলে। টানি উপস্থিত সভাসদসকলক ক'লে, এই ৰেখাডাল স্পৰ্শ নকৰাকৈ চুটি কৰিব পাৰি যিজনে কৰিব পাৰি তেওঁৱে মই পুৰস্কাৰ কৰিম, স্পৰ্শ মানে নোচোৱাকৈ। তেতিয়া আকবৰৰ কথা শুনি সকলোৱে ভাবিবলৈ ধৰে। আকবৰৰ এই কথা শুনি পেলাই